আৰু সেই ডিজাইনখিনি মানে মই বাহিৰত দেখাব খোজোঁ মানে আমাৰ যিহেতু নিজৰ কালচাৰেল ডিজাইনবিলাক কাপোৰত যিহেতু যিমান ধুনীয়াকৈ পাৰোঁ সেইখিনি মানে বাহিৰত দেখাব বিচাৰোঁ বাহিৰত নাম হওক সেইটোকে বিচাৰোঁ মই সৰুৰে পৰা মাৰ পৰাই হেৰি বোৱা কটা শিকিছিলোঁ বোৱা কটা শিকাৰ পাছত ইম্পালছ এম্পাৱাৰৰ লগত জড়িত মানে তাৰ লগত জড়িত হোৱাৰ আগমুহূৰ্তত ৰেখা দলে মোক জনাইছিলে ইম্পালছ এম্পাৱাৰৰ বিষয়ে আৰু তাতে আমি আমাক কাপোৰ সূতাবিলাক তাৰ পৰা দিয়া হয় আৰু এই বোৱা কটা কৰাৰ পাছত কাপোৰবিলাক শ্বিলঙলৈ দি দিয়া হয় আৰু তেনেকৈ আমাক ডিজাইনবোৰো দিয়া হয় তেনেকৈ কাপোৰ ব'বলৈ আমি মিচিং সম্প্ৰদায়ৰ মানুহ হয় বোৱা কটা আমাৰ মেইন মানে আমাৰ মেইন নিৰ্ভৰ কৰে বোৱা কটাৰ ওপৰতে আৰু তাৰ ওপৰতে ডিপেণ্ড কৰে চবেই মানে ইনকামটো তাৰ পৰাই চ'ৰ্চটো মানে বোৱা কটাৰ পৰাই আৰম্ভ হয় যিহেতু মই বোৱা কটাৰ কাপোৰ ডিজাইনবিলাক যিহেতু ইনষ্টাগ্ৰামত দিওঁ আৰু ইনষ্টাগ্ৰামত যিহেতু ভাল ফলোৱাৰ্ছ বাঢ়িছে এতিয়া ধৰক আৰু যদি আমি ভাল ধৰণে দেখুৱাব পাৰোঁ তেতিয়া ভাল আৰু পপুলাৰিটি আৰু হ'ব লাগে ডিজাইনবিলাকৰ আৰু এতিয়াতো যিহেতু ছ'চিয়েল মিডিয়াৰ যুগ সেইকাৰণে অনলাইন ছিষ্টেম যিহেতু মাৰ্কেটিং এখন পালে বেছি ভাল আমি মাৰ্কেটৰ দ্বাৰা যিহেতু অনলাইন ছিষ্টেমৰ দ্বাৰা আমি সেইবিলাক অনা নিয়া যাতে বাহিৰলৈ দিব পাৰোঁ তেনেকুৱা ধৰণৰ প্ৰচেছ হ'লে বেছি ভাল হ'ব কিন্তু আমাৰ মা দেউতাহঁতৰ দিনত সেইটো নাছিলে তাৰমানে ইমান মানে জানা নাছিলে কথাটো কোনো বাহিৰত যাতে প্ৰচাৰ হোৱা নাছিলে কিন্তু এতিয়া ছ'চিয়েল মিডিয়াৰ যোগেদি সেইটো বাহিৰতো ভাইৰেল হৈ যায় বোৱা কটাটো যিহেতু এটা ভাল প্ৰচেছ যিহেতু ছাষ্টেইনেবল ডেভেলপমেণ্ট বুলিয়ে কোৱা হয় মানে প্ৰদূষণমুক্ত যিহেতু যিহেতু আমাৰ গাঁৱৰ মানুহখিনিয়ে যিহেতু বেলেগ একো ইনকামৰ চ'ৰ্চেই নাই সেইকাৰণে বোৱা কটাটোৱে মেইন সেইটো এটা ডাঙৰ ডাঙৰকৈ এটা ইণ্ডাষ্ট্ৰিয়েল ছিষ্টেমত বনাব ইন ফিউচাৰ যদি বনাব পাৰে আৰু গোটেই গাঁৱৰ মানুহখিনিয়ে যদি এটা গোট হিচাপে কাম কৰি আত্মনিৰ্ভৰশীল হ'ব পাৰে তাৰে ওপৰত